নমস্কার, এনি ভারত 24 চাই থকার বাবে ধন্যবাদ জানাইছো। বহিরাজ্যত পুনৰ অসমৰ যুবকৰ ৰহস্যজনক মৃত্যু হৈছে। হায়দৰাবাদত মৃত্যু হৈছে অসমৰ ৰিংকু গগৈ নামৰ এজন যুবকৰ। ইয়াৰ পূৰ্বতে কিন্তু এই বৰ্ষটো দেখা পোৱা গৈছিল যে কেইবাজনো যুবকৰ ৰহস্যজনকভাৱে বহিৰাজ্যতে মৃত্যু হৈছে। ইয়াৰ পূৰ্বে গহপুৰৰ এজন যুবকৰ করুণভাৱে বিহাৰত মৃত্যু হৈছিল। বিহাৰ ৰেল ষ্টেচনত ভয়ংকৰভাৱে তেওঁক হত্যা কৰাৰ অভিযোগ উত্থাপিত কৰিছিল পৰিয়ালৰ লোকে। তাৰ পাছতে আজিৰ দিনটোত অন্য এক খবৰ লাভ কৰা হৈছে। এবাৰ হায়দৰাবাদত অসমৰ এজন যুবকৰ ৰহস্যজনকভাৱে মৃত্যু হৈছে। আচলতে বহু সংখ্যক যুৱক যুৱতী কৰ্মসংস্থাপনৰ বাবে হায়দৰাবাদলৈ যায়। তাত কৰ্মসূত্ৰে বিভিন্ন ধৰণৰ যি ব্যক্তিগত প্ৰতিষ্ঠান আছে, ব্যক্তিগত প্ৰতিষ্ঠানসমূহত তেওঁলোকে কাম কৰে। আৰু তাৰ পাছত কিন্তু এই বৰ্ষটোত দেখা পোৱা গৈছে কেইবাজনো যুৱকে এতিয়া ৰহস্যজনকভাৱে মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে। এই মুহূৰ্তত সবিশেষ খবৰ আমি আপোনালোকক ফুল প্লেটৰ মাধ্যমেৰে জনোৱাৰ চেষ্টা কৰিছোঁ। পুনৰ বহিৰাজ্যত অসমৰ যুৱকৰ মৃত্যু, হায়দৰাবাদত মৃত্যু মৰিয়নীৰ ৰিংকু গগৈ। হায়দৰাবাদত ছিকিউৰিটি গাৰ্ড হিচাপে কৰ্মৰত আছিল যুৱকজন ৰিংকু গগৈৰ মৃতদেহ স্বগৃহলৈ অনাত এতিয়া সহায়ৰ বাবে মুখ্যমন্ত্ৰী কাতৰ আহ্বান পৰিয়ালৰ। এই মুহূৰ্তত সেই খবৰ আমি আপোনালোকক জনাইছোঁ। এটা বেয়া খবৰ, এটা কৰুণ খবৰ, এটা শোকাবহ খবৰ আমি এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছোঁ। বহিৰাজ্যত পুনৰ অসমৰ যুৱকৰ মৃত্যু হৈছে। বহু সংখ্যক যুৱক হায়দৰাবাদলৈ কৰ্মসূত্ৰে ঢাপলি মেলে আৰু তাত বিভিন্ন ধৰণৰ ব্যক্তিগত প্ৰতিষ্ঠানত তেওঁলোকে কাম কৰে। তাৰ পাছতেই কিন্তু বিগত বৰ্ষটোত দেখিবলৈ পোৱা গৈছে যে কেইবাজনো যুৱকে কৰুণ মৃত্যুক সাৱটিব লগা হৈছে আৰু তাৰ আঁৰত কিন্তু ৰহস্যজনক মৃত্যু বুলি উল্লেখ কৰা হৈছে। ৰহস্যজনক মৃত্যুত তেওঁৰ কেনেদৰে মৃত্যু হৈছে সেই সম্পৰ্কে বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। আৰু হায়দৰাবাদত যি মৰিয়নীৰ ৰিংকু গগৈৰ মৃত্যু হৈছে, এতিয়া স্বগৃহলৈ তেওঁৰ মৃতদেহ আনিবলৈ পৰিয়ালৰ ওচৰত সামৰ্থ নাই। সেইকাৰণে চৰকাৰ তথা মুখ্যমন্ত্ৰীক পৰিয়ালৰ লোকে আহ্বান জনাইছে যাতে ৰিংকু গগৈৰ মৃতদেহ অনাত সহায় কৰে চৰকাৰে। এই মুহূৰ্তত সেই খবৰ আমি আপোনালোকক জনাইছোঁ। কিনো অনবৰত লাগি থাকা? কতনো লাগি আছো? ইমান সময় হল বাথৰুমতে সোমাই আছো। তোৰ আজিকালি কি হৈছে বাবা? কথা এটাও ভালকে নাপাত। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্রি নম্বৰ 1800-1100-31। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।